নিশাটোৰ ভিতৰতে শেষ হৈ গ'ল সকলো জুইত সারখার হৈ গ'ল সপোনবোৰ জৰুহাটৰ চকবজাৰত এতিয়া মাথো সারখার হৈ যোৱা সপোনৰ ধ্বংসাৱশেষ বৃহস্পতিবাৰে নিশা হঠাৎ জুইৰ সূত্রপাত হৈছিল যোৰহাটৰ চক বজাৰত নিমিষতে বিধ্বংসী ৰূপ ধাৰণ কৰিছিল জুইয়ে জুইৰ লেনিহাল শিখাই আৱৰি ধৰিছিল যোৰহাটৰ আকাশ জুই সম্প্ৰসাৰিত হৈছিল ইখনৰ পিছত সিখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ সম্পূৰ্ণৰূপে জ্বলি ছাই হ'ল প্ৰায় 300খন ব্যৱসায়িক প্ৰতিষ্ঠান কিন্তু এই আতচবাজি বুলি ক'ব নোৱাৰোঁ আৰু প্ৰশাসন কিন্তু বহুত লাগিছে প্ৰশাসনক আমি কোনো মিছা অপবাদ দি লাভ নাই বহুত কষ্ট কৰিছে প্ৰশাসন কিন্তু কি কৰিব এইটো কিছুমান হ'বলগীয়া ঘটনা ঘটি গ'ল সন্দেহতে আৰু 1967 চনৰ পিছত এয়াই চাগে দ্বিতীয়বাৰ এনেকুৱা জুই লাগিছে যে সম্পূৰ্ণভাৱে শেষ হৈ গ'ল জ্বৰ চক বজাৰ প্ৰায় 300খন ঘৰ স্থানীয় সাংসদ বিধায়কে পৰ্যবেক্ষণ কৰিছে সমগ্ৰ পৰিস্থিতি পাৰ্যমানে ক্ষতিপূৰণৰ আশ্বাস জিলা প্ৰশাসনৰ বাহিনী গোলাঘাট শিৱসাগৰ সকলোৱে ৰাইজেও বহুত সহায় কৰিলে ৰাতি বৰ শান্তি শৃংখলা মেইনটেইন আমাক বৰ সহায় কৰিলে ৰাতি গতিকে ভগৱানৰ কৃপাত ফায়াৰটো দিব হ'ল আৰু ঘনত্ব থকা এই সম্পূৰ্ণ গাঁতেত হ'বই তাত মানে আপুনি বচাব নোৱাৰে তাত কিন্তু আটাইতকৈ কথাটো হ'ল যে কাৰো কেজুৱেলিটি নহ'ল সেইটো আমাৰ কাৰণে ডাঙৰ কথা এতিয়া আমি দ্বিতীয় পৰ্যায় আছে আমাৰ এছেচমেণ্ট আমি আৰম্ভ কৰিছোঁ দুটা দল আমি লগাইছোঁ আমি সঠিকভাৱে এছেচমেণ্টো কৰোঁ বজাৰ কমিটিৰ লগতো আমি কথা পাতিছোঁ গোটেই বস্তুটো আমি চাই লওঁ 3 নম্বৰ আমি কাৰণটো জানিবলৈ চেষ্টা কৰিম গতিকে এইখিনি চাইছোঁ আৰু বাকী যোৰহাটত দুটা ঘটনা হ'ল ইয়াৰ পিছত অবভিয়াছলি আমি চৰকাৰক ৰিপৰ্ট এটা দিম আমি কিছু ছেফটি অডিট কৰিব লাগিব এতিয়া সময় আহি গ'ল অগ্নিকাণ্ডত ক্ষতিগ্ৰস্তসকলৰ মাজত এতিয়া বিৰাজ কৰিছে শোকাকুল পৰিৱেশে যোৰহাটৰ পৰা বসন্ত দত্ত ৰিপৰ্ট আছাম টকছ